মা কামাখ্যা ধামলৈ সমূহ তীৰ্থযাত্ৰীক আন্তৰিক অভিবাদন গুৱাহাটী পৌৰ নিগম। নমস্কাৰ দৰ্শকবৃন্দ, অম্বুবাচী মেলা আৰম্ভ হৈছে, দেওবাৰলৈকে এই মেলা চলি থাকিব গুৱাহাটীৰ কামাখ্যা ধামত। ইয়াত ভক্তৰ আগমন ঘটিছে, ময়ো গৈছিলোঁ তালৈ। এয়া হ'ল পাহাৰৰ নামনিত থকা মা কামাখ্যা মন্দিৰৰ তোৰণ। এইফালেদি আমি যাব লাগিব। দেখিছে ভক্তসকল খোজকাঢ়ি আগবাঢ়ি আছে পাহাৰৰ ওপৰলৈ। আচলতে মন্দিৰলৈ গাড়ী নিব নোৱাৰি, সেইকাৰণে সকলোৱে খোজকাঢ়ি মন্দিৰলৈ আগবাঢ়িছে। ময়ো তেওঁলোকৰ লগতে মন্দিৰলৈ ওলালোঁ। এয়া ৰাস্তাৰে দেখা পালোঁ পৰ্যটন বিভাগৰ বিপণী, আৰু এয়া ভক্তসকলৰ লগত ময়ো খোজকাঢ়ি পাহাৰৰ ওপৰত থকা মন্দিৰলৈ মোৰ যাত্ৰা আৰম্ভ। আৰু মন্দিৰলৈ কিমান দূৰ আছে, ইয়াত ছাইনবোৰ্ডত লিখা আছে। সকলোৱে ইমানখিনি দূৰ খোজকাঢ়ি পাৰ কৰিব লাগিব। আৰু ৰাস্তাৰ কাষে কাষে এনেদৰে বিভিন্ন এন জি অ'ৰ শিবিৰ দেখিবলৈ পাব। ইয়াত পানী, চৰপত, বিস্কুট দিয়া হয়, যাতে ভক্তসকলে কষ্ট নোপোৱাকৈ মন্দিৰলৈ যাব পাৰে। ভক্তসকল আগবাঢ়িয়ে আছে, লগতে ময়ো আগবাঢ়িছিলোঁ। এয়া দেখিছে বিভিন্ন এন জি অ' তেওঁলোকে পানীৰ যোগান ধৰিছে। আজিৰ দিনটো বহুত গৰম আছিল, খুব চোকা ৰ'দ, সেইকাৰণে খোজকাঢ়ি যাওঁতে পায়ে ভাগৰ লাগিছিল। আৰু শিবিৰবিলাকত বোৱা পানী খাই ঠায়ে ঠায়ে ৰেষ্ট লৈ মন্দিৰলৈ আমি আগবাঢ়িছিলোঁ। এক সুন্দৰ অভিজ্ঞতা, কষ্ট হ'লেও যথেষ্ট মানুহৰ লগত, ভক্তৰ লগত গৈ খুবেই ভাল লাগিছিল। ৰাস্তাটোত এটা ডাঙৰ টাৰ্ণিং, এনেকৈ ঘূৰি ওপৰলৈ যাব লাগিব। এনেকৈ তলেদি খোজকাঢ়ি আহি ওপৰফালে যাব লাগিব। তল ওপৰ দুইফালে সমানে মানুহ, দিনৰ ভাগতে ইমান ভিৰ, ৰাতিলৈ আৰু ভিৰ হ'ব ইয়াত। আৰু ৰাস্তাত এনেদৰে খোৱা বস্তু দেখিবলৈ পাব, এইবিলাক কিনি খাব লাগিব। এইবিলাক বিভিন্ন খোৱা বস্তু ৰাস্তাটোত আছে। আৰু ইয়াৰ ওপৰৰ পৰা দেখুৱাইছোঁ, চক ভক্তৰ আগমনৰ দৃশ্য, লগতে এয়া সেউজীয়া গুৱাহাটী। দেখিছে মই দেখুৱা যোনটো টাৰ্ণিং আছিল সেইখিনিৰে হয়, ওপৰৰ পৰা দেখুৱাইছোঁ। এয়া দেখিছে আহি আছে, লাখ লাখ মানুহ এনেদৰে আহি থাকিব। আৰু ইয়াতে জোতা চেণ্ডেল বেগ ৰাখিব লাগিব, ইয়াৰ আগত ৰখাৰ ব্যৱস্থা নাই। জোতা চেণ্ডেল বেগ ৰাখিহে মন্দিৰত সোমাব পাৰিব। আৰু বিভিন্ন এন জি অ'ৰ ফালৰ পৰা ইয়াত বিনা পইচাৰে খোৱা পানী যোগান ধৰা হৈছে। ময়ো ইয়াতে পানী খালোঁ আৰু পাই মন্দিৰৰ কাষত উপস্থিত হৈছোঁহি। ৰাস্তা পদূলিবিলাক সম্পূৰ্ণ চাফ চিকুণ কৰা হৈছে, ধুনীয়া কৰা হৈছে, যাতে ভক্তসকলে আহি ইয়াত ভাল পায়। আৰু এই ৰাস্তাৰে আমি আগবাঢ়িব লাগিব, পাই মন্দিৰৰ কাষ পাইছোঁহি। স্বাগতম অম্বুবাচী মহাযোগলৈ, এয়া আদৰণি তোৰণ। এইফালেদি আগবাঢ়িছিলোঁ, লগত আছে লাখ লাখ ভক্ত। এয়া মন্দিৰৰ কাষৰ দোকানবিলাক দেখিছে পূজাৰ সামগ্ৰীৰে ভৰি পৰিছে, সেইধৰণে ইয়াত লাখ লাখ ভক্তৰো আগমন ঘটিছে। এনেদৰে শাৰী পাতি আগবাঢ়িব লাগিব, কাষত ডাঙৰ স্ক্ৰীণ সকলোকে চাব পাৰিব ভিডিঅ'ৰ দৰে। এয়া মন্দিৰৰ সন্মুখৰ দোকান, বিভিন্ন পূজাৰ সামগ্ৰী ইয়াত পাব। দৰ্শকসকল এইফালে আগবাঢ়ি আছে মন্দিৰলৈ, আৰু কিছুমান মন্দিৰৰ পৰা আহি আছে। দোকানবিলাক ওচৰৰ পৰা দেখুৱাইছোঁ, পূজাৰ সামগ্ৰীয়ে ভৰি আছে। এনেকৈ এই সময়খিনিত ইয়াত এনেকুৱা বিভিন্ন সামগ্ৰীৰ দোকান বহে।
এই সকলোবিলাক আপোনাক দেখুৱাম। দোকানবিলাক ভৰি আছে। এই মেলাখনো মই আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। আহক আমি মেলাখন চাওঁ। এয়া দেখিছে ভগৱানৰ বিভিন্ন মূৰ্তি, ইয়াত বৰ ধুনীয়া ধুনীয়া মূৰ্তি হয়, আনিব পাৰিব, কম দামতে দি আছে। এয়া মেলাৰ দৃশ্য দেখুৱাই আছোঁ। এয়া পখিলা, ৰাস্তাৰ কাষে কাষে এনেকুৱা বিভিন্ন সামগ্ৰীৰ দোকান, এইবিলাক ঘৰত সজোৱাৰ কাৰণে পাই যাব বস্তুবিলাক, এইবিলাক চৰাই, ঘৰত সজোৱা সামগ্ৰী, এইবোৰ মেলাত ওলাইছে। ওপৰলৈ উঠি থাকোঁতে আপোনালোকে ৰাস্তাৰ কাষত এনেকুৱা বিভিন্ন সামগ্ৰীৰ দোকান দেখিবলৈ পাবই। সৰু ল'ৰা ছোৱালীৰ খেলনা, ঘৰত সজোৱা সামগ্ৰী, এইবোৰ ইয়াত পোৱা যায়। এয়া ভক্তসকলেও বিভিন্ন সকলে এইবিলাক সামগ্ৰী চাইছে, কিনিছে। খুব ভাল লাগে, কিনিব মন যায় বস্তুবিলাক, কম দামতে পোৱা যায় এই সামগ্ৰীবিলাক। আৰু এয়া তবলা বাজনা বজায় ইয়াত আধুনিক ফটো থকা বিভিন্ন। আৰু এয়া সৰু ল'ৰা ছোৱালীৰ খেলনা বস্তু। এনেদৰে চাই থাকোঁতে ৰাতিয়ে হ'ল, কিন্তু ভক্তসকলৰ আগমন বাঢ়িছেহে। এই ৰাস্তাৰ কাষৰ মেলাৰ যে খেলনা, এইবিলাক লেডিজ বেগ, বিভিন্ন সামগ্ৰী, এইবিলাক মিঠা পাণো দেখা পালোঁ, পাণ তামোলো ইয়াত পোৱা যায়। এয়া বেলুন শিশুৰ কাৰণে, এনেকুৱা বিভিন্ন সামগ্ৰীৰ দোকান আপোনালোকে দেখিবলৈ পাব। এয়া ৰাতিৰ সময় লাইট জ্বলাই দিয়া হৈছে। আৰু এয়া শংখ, ইয়াত শংখও ওলাইছে। ময়ো দাম সুধিছিলোঁ, ইয়াত দামটো বেছি। এয়া খাৰু দেখিছে, পূজাত ব্যৱহৃত বিভিন্ন সামগ্ৰী ইয়াত আছে। এয়া অলংকাৰ, খাৰু, এইবিলাকো ওলাইছে। ইয়াত পূজাত ব্যৱহৃত সামগ্ৰী বিভিন্ন প্ৰকাৰৰ, বিভিন্ন ধৰণৰ ওলাইছে ইয়াত। মেলাখন চাবলগীয়া হয়, বহুত ডাঙৰ মেলা হয়। ইয়াত দেখিছে আঙুঠি, ৰিং ভৰি পৰিছে, লগতে ভক্তৰো ভিৰ। আৰু ৰাতিলৈ আহিছিল কিনকিনীয়া বৰষুণ, গোটেই ৰাতিয়ে এই বৰষুণজাক মাৰিছিল, কিন্তু ভক্তসকলৰ আগমন ঘটিয়ে আছিল। ভক্তসকলৰ মাজত উৎসাহ এতিয়াও আছে। আৰু মই পাই আহি উপস্থিত হ'লোহি নামনিত থকা তোৰণত। ধন্যবাদ। আৰু ময়ো মন্দিৰৰ পৰা আহিলোঁ, ভাল লাগিল, ধন্যবাদ। আৰু ইয়াত আহি বিভিন্ন ইউটিউবক দেখা পালোঁ, তেওঁলোকৰ মাজতো বহুত উৎসাহ আছে ভিডিঅ' বনোৱাৰ কাৰণে, তেওঁলোকক দেখি ভালেই লাগিল। এনেদৰে শাৰী পাতি আমি মন্দিৰলৈ আগবাঢ়িছিলোঁ, কিন্তু নিৰাপত্তাৰ খাতিৰত ইয়াৰ আগত ভিডিঅ' বনাবলৈ অনুমতি দিয়া নাছিল, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ আপোনাক ভিডিঅ'। ব্যক্তিগত কাৰণত মই মন্দিৰত প্ৰৱেশ কৰাও নাছিলোঁ, কিন্তু দূৰৰ পৰাই মা কামাখ্যাক সেৱা জনালোঁ, তেওঁ আশীৰ্বাদ বিচাৰিলোঁ। খুব ভাল লাগিল ইয়াত আহি, সুন্দৰ অভিজ্ঞতা। আপোনালোকো আহিব এই মেলালৈ, দেওবাৰলৈকে এই মেলাখন চলি থাকিব। আৰু ঘূৰি যাওঁতে দেখিছে ইয়াতো ভিৰ, যথেষ্ট ভিৰৰ সন্মুখীন হৈছিলোঁ। ইয়াত আহি খুবেই ভাল লাগিল, আপোনালোকো আহিব।